গুড মৰ্ণিং এভৰি ওৱান এই ভিডিঅ'টো অসম পুলিচত ৰানিং কৰি থকা ল'ৰা ছোৱালীখিনিৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট ভিডিঅ'টো দীঘলীয়া হ'ব ল'ৰাৰ বাবেও ইয়াতে প্ৰতিটো ছেকেণ্ড প্ৰতিটো মাৰ্কছ আলোচনা কৰা হ'ব ছোৱালীৰ বাবেও আলোচনা কৰা হ'ব গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ কৰি চাব কাৰণ আপোনালোকে যে লং জাম্প এক্সিলেণ্ট মাৰি আছে লং জাম্পৰ ভিডিঅ' বনাইছোঁ কিমান আপোনালোকে মাৰিলে কিমান নাম্বাৰ পাব কিন্তু লং জাম্প মৰাৰ আগতেতো আপোনালোকে ৰানিং পাছ কৰিব লাগিব যেনেকৈ মেট্ৰিক পাছ কৰাৰ আগতে আপোনালোকে নাইন পাছ কৰাটো কম্পালচৰি তেনেকৈ আগতে ৰানিং পাছ কৰিব লাগিব ৰানিং পাছ নকৰিলে আপোনালোকে লং জাম্প একৈছ ফিট নহয় আৰু কিবা গ'লেও আপোনালোকৰ কোনো কামত নাহিব সেইকাৰণে এটা বস্তুত ফ'কাছ কৰাৰ আগতে আৰু আপোনালোকে কোনটো বস্তু পাৰ হৈ যাব লাগিব সেইটো আপোনালোকে চোৱাটো ইম্পৰ্টেণ্ট ৰানিং আপোনালোকৰ কিমান টাইম লাগি আছে কমেণ্টত জনাব যে মোৰ ইমান টাইম তাত কমপ্লিট হৈ আছে আৰু ফিল্ডত আপোনালোকৰ যিমানখিনি টাইমত কমপ্লিট হৈ আছে তাতকৈ আপোনালোকৰ অলপ হ'লেও কমিব চিন্তা কৰিবলগীয়া নাই কিবা কৰি আপোনালোকে কেইদিনমান কষ্ট কৰক আৰু আপোনালোকে কষ্টৰ ফলটো পাব প্ৰথমতে মই ছোৱালীৰ ৰানিং টাইমিং আৰু মাক্কচৰ কথা আলোচনা কৰিম তাৰপিছত ল'ৰাৰ গোটেই প্ৰতিটো ছেকেণ্ডত কিমান নাম্বাৰকৈ কমিব কিমান নাম্বাৰ পাব সকলো ডিটেইলছ আপোনালোকক জনাম গতিকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব প্ৰথমতে ল'ৰাৰ বাবে আৰু ছোৱালীৰ বাবে দুটা টাইম ইম্পৰ্টেণ্ট এটা পাছিং মাৰ্ক আৰু এটা এক্সিলেণ্ট মাৰ্ক ছোৱালীৰ এক্সিলেণ্ট মাৰ্কছ হ'ল ফাইভ পইণ্ট থাৰ্টি ছেকেণ্ড আৰু পাঁচ মাৰ্ক হ'ল এইট মিনিট যদি আপোনালোকে আঠ মিনিটৰ ভিতৰত কমপ্লিট কৰিব পাৰে তেতিয়াহে আপোনালোকে পাছ কৰিব আৰু যদি আঠ মিনিটত কমপ্লিট কৰে তেতিয়াহ'লে টেন মাৰ্কছ আপোনালোকে পাব ছোৱালীখিনিয়ে আৰু যদি ছেভেন পইণ্ট থাৰ্টি মিনিটছ মানে চাৰে সাত মিনিটত কমপ্লিট কৰে তেতিয়াহ'লে টেন পইণ্ট এইট মাৰ্কছ আপোনালোকে পাব আৰু যদি সাত মিনিটত কমপ্লিট কৰে তেতিয়াহ'লে টুৱেলভ পইণ্ট জিৰ' এইট মাৰ্কছ আপোনালোকে পাব আৰু যদি ছিক্স পইণ্ট থাৰ্টি মিনিটছত মানে চাৰে ছয় মিনিটত কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকে চৈধ্য দশমিক জিৰ' ছিক্স মাৰ্কছ পাব আৰু যদি এক্সিলেণ্ট মাৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ফাইভ থাৰ্টিৰ ভিতৰত মাৰিব লাগিব আৰু ল'ৰাৰ নিচিনা দৌৰিব লাগিব ল'ৰাৰ নিচিনা কিয় কৈছোঁ কাৰণ ল'ৰাও বহুত ল'ৰাই ষোল্লশ মিটাৰ চাৰে পাঁচ মিনিটত কমপ্লিট কৰিব নোৱাৰে গতিকে আপোনালোকে বহুত ভাল ৰানিং কৰিব লাগিব এক্সিলেণ্ট মৰাৰ কাৰণে আৰু নোৱাৰা কথা নাই আপোনালোকে পাৰিব যদি আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰি আছে আৰু যদি ইয়াতে টুৱেণ্টি মাৰ্কছ আহি যায় লং জাম্প যদি আপোনালোকে কিবা কৰিও পাছ কৰে তথাপিও আপোনালোকে ভালেখিনি মাৰ্কছ পাবলৈ সক্ষম হ'ব গতিকে কোনোবা এটা এক্সিল নাহিলে আপোনালোকৰ কাৰণে ভাল এতিয়া মই ল'ৰাৰ ডিটেইলছখিনি ক'ম যিহেতু ল'ৰাৰ লিষ্টখন অলপ দীঘলীয়া লিষ্ট গতিকে আপোনালোকে ল'ৰাৰখিনি প্ৰতিটো ছেকেণ্ড মনত ৰাখিব কাৰণ ল'ৰাৰ এটা টাইম কমপ্লিট কৰাৰ কাৰণে ছোৱালীতকৈ বহুত বেছি প্ৰব্লেম আৰু ছোৱালীৰ আঠ মিনিট ষোল্লশ মি ষোল্লশ মিটাৰত আৰু ল'ৰাৰ চৈধ্য মিনিট বত্ৰিছশ মিটাৰত গতিকে যদি টাইম চাব যায় তেতিয়াহ'লে ষোল্ল মিনিট দিব লাগিছিল কিন্তু গমেই পাইছে টাইমখিনি কিমান বেছি এক্সিলেণ্ট মাৰ্কছখিনিত আনিবৰ কাৰণে কিমান মুস্কিল লগতে পাছ কৰাৰ কাৰণেও মুস্কিল বিশেষকৈ আমাৰ ল'ৰাখিনিৰ বেছিকৈ টাইম লাগে তেৰ মিনিট চল্লিছ ছেকেণ্ডৰ পৰা পঞ্চাছ ছেকেণ্ডৰ ভিতৰত আপোনাৰ কিমান টাইম লাগিছে কমপ্লিট আপোনালোকে কমেণ্টত জনাব কিন্তু সেই টাইমটো আপোনালোকৰ ইণ্টাৰভিউত দহ ছেকেণ্ড হ'লেও কমিব গতিকে আপোনালোকে এইখিনি ভালকৈ প্ৰেক্টিছ কৰক ল'ৰাৰ এক্সিলেণ্ট টাইম যদি আপোনাক কমপ্লিট কৰিব বিচাৰে দহ মিনিটত কমপ্লিট কৰিব লাগিব টুৱেণ্টি মাৰ্কচ পাবলৈ আৰু যদি আপোনালোকে পাছ কৰিব বিচাৰে তেতিয়াহ'লে চৈধ্য মিনিটত কমপ্লিট কৰিব লাগিব টেন মাৰ্কছ পাবলৈ এক্সিলেণ্ট টুৱেণ্টি মাৰ্কছ পাছিং মাৰ্ক টেন এতিয়া মই প্ৰতিটো ছেকেণ্ড আপোনালোকক ক'ম তেৰ মিনিট পঞ্চাছ ছেকেণ্ডত যদি আপোনালোকে কমপ্লিট কৰে তেতিয়াহ'লে টেন পইণ্ট টু মাৰ্কচ আপোনালোকে পাব যদি থাৰ্টিন পইণ্ট ফৰ্টি মানে তেৰ মিনিট চল্লিছ ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকে টেন পইণ্ট ফৰ্টি মাৰ্কছ আপ টেন পইণ্ট ফ'ৰ মাৰ্কছ পাবলৈ সক্ষম হ'ব মানে তেৰ মিনিট চল্লিছ ছেকেণ্ডত বহু ল'ৰাৰে কমপ্লিট হয় গতিকে আপোনালোকে অলপমান চেষ্টা কৰিলে কষ্ট কৰিলে আৰু অলপ কম হ'ব পাৰিব টেন আৰু যদি থাৰ্টিন পইণ্ট থাৰ্টি মাৰ্কছ থাৰ্টি মিনিটছত কমপ্লিট কৰে মানে তেৰ মিনিট ত্ৰিছ ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকে টেন পইণ্ট ছিক্স মাৰ্কছ আপোনালোকে পাব আৰু যদি থাৰ্টিন মিনিট টুৱেণ্টি ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকে টেন পইণ্ট জিৰ' এইট মাৰ্কছ পাব মানে আপোনালোকে যদি চাৰে তেৰ আগত আহি যাব পাৰে তেতিয়াহ'লে আপোনালোকৰ নাম্বাৰ বাঢ়ি গৈ থাকিব যদি আপোনালোকক এক নম্বৰ বেছি লাগে যিহেতু এঘাৰ নম্বৰ ৰানিঙত বহু ল'ৰাই পোৱা দেখা পাইছোঁ সেই এঘাৰ নম্বৰ পাবলৈ আপোনালোকে কিমান টাইমত কমপ্লিট কৰিব লাগিব থাৰ্টিন পইণ্ট টেন ছেকেণ্ডত কমপ্লিট কৰিব লাগিব এঘাৰ নম্বৰ যদি আপোনালোকে ল'ব বিচাৰে তাৰে পিছত আপোনালোকে যদি তেৰ মিনিটত কমপ্লিট কৰে লগে লগে আপোনালোকৰ এক নম্বৰ বাঢ়ি যাব সেইটো হ'ল বাৰ বাৰ নম্বৰ আৰু যদি আপোনালোকে বাৰ মিনিট পঞ্চাছ ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকৰ নাম্বাৰটো সেইটো কমপ্লিটলি বাঢ়ি বাঢ়ি গৈ থাকিব যদি বাৰ মিনিট ত্ৰিছ ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকৰ বাৰ দশমিক জিৰ' এইট মাৰ্কছ লাগিব জিৰ' এইট মাৰ্কছ আপোনাৰ বাৰ দশমিক বিছ ছেকেণ্ডত বাৰ দশমিক বিছ ছেকেণ্ডত যদি আপোনালোকে কমপ্লিট কৰে তেতিয়াহ'লে বাৰ দশমিক জিৰ' পাঁচ আপোনালোকে নাম্বাৰ পাব আৰু যদি বাৰ দশমিক দহ ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে টুৱেলভ পইণ্ট জিৰ' এইট মাৰ্কচ আপোনালোকে পাব আৰু যদি বাৰ মিনিটত কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকে তেৰ নাম্বাৰ পাবলৈ সক্ষম হ'ব তেৰ দশমিক জিৰ' এইট এইখিনি নাম্বাৰ যদি আপোনালোকে ৰানিঙত আনিব পাৰে বাৰ মিনিটত তেতিয়াহ'লে আপোনালোকৰ ৰানিঙত বহুত ভাল নম্বৰ এটা আহিব আৰু যদি এঘাৰ দশমিক পঞ্চাছত মাৰিব পাৰে তেতিয়াহ'লে তেৰ দশমিক জিৰ' ছয় আপোনালোকৰ নাম্বাৰ আহিব যদি আৰু নাম্বাৰ বঢ়াব বিচাৰে তেতিয়াহ'লে আপোনালোকে এঘাৰ দশমিক চল্লিছত মাৰিব লাগিব য'ত নেকি আপোনাৰ চৈধ্য নম্বৰ আহিবলৈ সক্ষম হ'ব আৰু যদি এঘাৰ দশমিক ত্ৰিছত মাৰে চৈধ্য দশমিক জিৰ' ফ'ৰ মাৰ্কচ আপোনালোকৰ আহিব আৰু যদি এঘাৰ দশমিক বা বিছ ছেকেণ্ডত মাৰে তেতিয়াহ'লে চৈধ্য দশমিক আপোনালোকৰ জিৰ' এইট মাৰ্কচ আহিব আৰু যদি এলেভেন পইণ্ট টেন মিনিটছত মাৰে মানে এঘাৰ মিনিট দহ ছেকেণ্ডত মাৰে তেতিয়াহ'লে আপোনালোকে লগে লগে পোন্ধৰ নম্বৰ পাবলৈ সক্ষম হ'ব আৰু যদি ইয়াতে পোন্ধৰ মাৰি লং জাম্পত এক্সিলেণ্ট মাৰি দিয়ে আপোনাৰ থাৰ্টি ফাইভ দশমিক জিৰ' টু মাৰ্কছ আপোনালোকৰ লগে লগে আহিব থাৰ্টি ফাইভ দশমিক জিৰ' টু মাৰ্কছ পালে আপোনালোকক আৰু কোনো ৰখাব নোৱাৰে ৰখাবতো নোৱাৰে ৰিটুৰ্ণ টেষ্টত কিবা কৰি আপোনালোকে বহিব পাৰিলেই হ'ল তাৰপিছত আৰু নাম্বাৰ যদি বঢ়াব বিচাৰে তেতিয়াহ'লে এঘাৰ মিনিটত মাৰিব লাগিব ফিফটিন দশমিক শূন্য চাই আঠত আপোনালোকে মাৰ্কছ পাবলৈ সক্ষম হ'ব আৰু যদি নাম্বাৰ বঢ়াব বিচাৰে লগে লগে এক নম্বৰ বাঢ়ি যাব টেন পইণ্ট ফিফটি ছেকেণ্ডত আপোনালোকে মাৰিব লাগিব তেতিয়া ষোল্ল দশমিক জিৰ' ফ'ৰ মাৰ্কছ আপোনালোকে পাব আৰু যদি সোতৰ নম্বৰ লাগে তেতিয়াহ'লে টেন পইণ্ট ফৰ্টি ছেকেণ্ডত আপোনালোকে মাৰিব লাগিব সোতৰ নম্বৰ পাবলৈ আৰু যদি টেন পইণ্ট থাৰ্টি ছেকেণ্ডত মাৰে তেতিয়াহ'লে সোতৰ দশমিক শূন্য ছয় নম্বৰ আপোনালোকে পাব লগতে টেন পইণ্ট টুৱেণ্টি মিনিটছত যদি আপোনালোকে কমপ্লিট কৰে মানে দহ দশমিক দুই শূন্যত আপোনালোকে কমপ্লিট কৰে মানে দহ মিনিট বিছ ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে ওঠৰ দশমিক শূন্য চাৰি নাম্বাৰ পাব লগে লগে আপোনালোকৰ নাম্বাৰ একেবাৰে পাহাৰৰ নিচিনা বাঢ়ি যাব লাষ্টৰ ফালে তাৰপিছত দহ মিনিটততো গমেই পায় টুৱেণ্টি মাৰ্কচ আৰু যদি দহ মিনিট দহ ছেকেণ্ডত কমপ্লিট কৰে তেতিয়াহ'লে ঊনৈছ দশমিক জিৰ' টু মাৰ্কচ আপোনালোকে পাব এতিয়া বহুতেই ক'ব যে ৰানিং কিবা কৰি সোমালে লং জাম্প এক্সিলেণ্ট মাৰিলে হ'ল ঠিক আছে যদি ৰানিংটোত সোমাব নোৱাৰে বহুতেই ক'ব পাৰি কিবা কৰি সোমাব পাৰিলে হ'লে সেই কিবা কৰি সোমোৱা সময়খিনি যদি আপোনালোকৰ পাৰ হৈ যায় গতিকে ৰানিং নাম্বাৰ এটা ভাল লোৱাৰ বাবে চেষ্টা কৰাটো মই ভাবোঁ বহুত বেছি ইম্পৰ্টেণ্ট মই যিকেইটা ইণ্টাৰভিউ দিছোঁ লং জাম্পতকৈ ৰানিঙত ভাল নাম্বাৰ পাইছোঁ কাৰণ যিটো সময়ত মই লং জাম্প মাৰিছিলোঁ তেতিয়া মোৰ ভৰিৰ বহুত বেছি প্ৰব্লেম আছিলে এক্সিডেণ্ট আহিবৰ কাৰণে বহুত বেছি প্ৰব্লেম আছিলে কিবা কৰি ষোল্ল দশমিক দুই ষোল্ল দশমিক তিনি ষোল্ল এনেকুৱাকৈ গৈ আছিলে আৰু সেইটো সময়ত ৰানিংটো কমপ্লিট কৰি মই নাম্বাৰটো ভাল পাইছিলোঁ মোৰ কথাটো হ'ল এইটো পাৰ্চনেল অপিনিয়ন বাকী আপোনালোকক কওঁ ৰানিঙত ভাল নাম্বাৰ লোৱাটো ইম্পৰ্টেণ্ট ভিডিঅ'টো এইকাৰণেই বনাইছোঁ যিহেতু ইণ্টাৰভিউ আহি আছে আপোনালোকে টাইম চাই আছে সেই টাইমমতে আপোনালোকে কিমানখিনি বঢ়াব পাৰে কিমানখিনি আপোনালোকৰ ইনক্ৰীজ কৰে গতিকে আপোনালোকে সেইটোৰ ওপৰত গুৰুত্ব দিয়ক ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক টেলিগ্ৰামৰ লিংক দিছোঁ তাতে গৈ আপোনালোকে জইন হৈ ল'ব পাৰে সকলোৱে শ্বেয়াৰ কৰিব নাপাৰিব আজিলৈ মানে পুনৰ উপহাৰে মই যিটো মণি জয় আই অসম